ব্ৰইলাৰৰ মাংস খাই ব্ৰইলাৰ সকলোৰে বনোৱা পদ্ধতিবিলাক অকমান সুকীয়া সুকীয়া কিন্তু আজি মই আপোনালোকক দেখুৱাবলৈকে আমাৰ ঘৰত কেনেকৈ ব্ৰইলাৰৰ মাংসটো বনাওঁ মই আজি আপোনালোকক দেখুৱাম আপোনালোকক আপোনালোকে যেতিয়া বজাৰৰ পৰাই হওক বা য'ৰ পৰাই নহওক ব্ৰইলাৰৰ মাংস ঘৰত খাবলৈকে আনিব তেতিয়া প্ৰথমে যদি আপোনালোকে পাৰে গৰম পানীত বইল কৰি দিব মাংসখিনি আৰু দেখিব তেতিয়া যেতিয়া মাংসটো উতলাই থাকিব তেতিয়া দেখিব যে ব্ৰইলাৰৰ মাংসৰ পৰা কিছুমান অদ্ভুত ধৰণৰ মলজাতীয় মানে লেতেৰা বস্তু বাঢ়ি হয় যিটো বস্তু দেখিলে খাবলৈকে মন নাযায় এতিয়া ইয়াত অকণমান মই নিমখ দি দিম গতিকে ইয়াত মই অকণমান নিমখ দি দিছোঁ আৰু ইয়াৰ পিছতে অকণমান মই আদা ইয়াতে দি দিম যাতে ইয়াৰ নিমখ আৰু আদাটো ইয়াৰ মাংসটোৰ ভিতৰত যেতিয়া সোমাই যাব পানীৰ লগত মানে যিটো পানীটো বইল হৈছে বইল হওঁতে যেতিয়া ৰসটো সোমাই যাব মানে তেতিয়া মাংসটো সাংঘাতিক ধৰণৰ টেষ্ট হ'ব সাংঘাতিক ধৰণৰ টেষ্ট হ'ব আপোনালোকে এইটো কৰি চাব আৰু কৰিব লাগিব বুলি কিনে মই নকওঁ কিন্তু সকলোৰে পদ্ধতিবিলাক নিজে নিজে সুকীয়া সুকীয়া আৰু মই আৰু এইখিনি অকণমান অকণমান হাতত আদা লৈছোঁ আৰু আদাখিনি মই ইয়াতে দি দিম অকণ থেচলা দিব লাগিব পিচি দিব লাগিব ইয়াত চাওক কি ধৰণে ফেন ফেনটো এনেকুৱা বাহিৰলৈ ওলাই আহি আছে আৰু কি বাঢ়িছে এইবোৰ এইবোৰ দেখিছে এনেকুৱা কেনেকুৱা বস্তু বাহিৰ হৈছে ব্ৰইলাৰৰ পৰা চাওক এইবোৰ বাহিৰ হৈছে গতিকে এইবোৰ এনেকৈ আপোনালোকে যদি বইল কৰি খায় নহয় তেতিয়াহ'লে এইবোৰ বস্তুটো তেতিয়াহ'লে খোৱা নাযাব এইবোৰ বস্তুবোৰ আপোনালোকে চাই চাই কিনে পেলাই দিলে হ'ল আৰু বইল কৰা মাংসটো যে আপোনালোকে খাই কোনো ধৰণৰ ক্ষতি নকৰে এনেকুৱা ধৰণৰ এই লেতেৰা লেতেৰা বস্তু বাহিৰে ব্ৰইলাৰ যেতিয়া আপোনালোকে বইল কৰিব আৰু যিসমূহ বইল কৰি পোৱা নাই আপোনালোকে বইল কৰিব মাংসটো খাব নালাগে বুলি মই কোৱা নাই বহুতে বেয়া মাংস বুলি কয় কিন্তু খাব জানিলে চব ঠিকেই আছে কাৰণ এইবোৰ এইবোৰেতো মেডিকেলত খুৱাই আছে ন আমাক সকলোকে খুৱাই আছে এই মাংস ব্ৰইলাৰ মাংসটো খুৱাই আছে কোনো আমাৰ ছাগলী মাংস দিয়ে বা লোকেল মুৰ্গী দিয়ে ব্ৰইলাৰ মাংসই খুৱাই আছে কিন্তু এই যেতিয়া বইল কৰিব দিছোঁ বইল কৰি থকা থকাৰ পিছত এই ধৰণৰ এইবোৰ বস্তু বস্তু বাঢ়ি আছে লেতেৰা বস্তুবোৰ গতিকে বইল মাংসটো মই ইয়াৰ পৰা ওলাই কিনে বেলেগ বাচনত থৈ দিম এই তেলখিনিত মই এতিয়া যেতিয়া গৰম হ'ব তেতিয়া মই ইয়াত অকণমান কালজিৰা দিম তাৰপিছত তিনিটা চাৰিটা শুকান জলকীয়া দিম তাৰপিছত ইয়াত দুটা পাত পেলাই দিম আৰু তাৰপিছত ইয়াত যিখিনি পৰিমানৰ পিয়াঁজ দিয়া যাব পিঁয়াজ বেছিকৈ দিব নালাগে ইয়াত যি ধৰণে ইয়াত মই কাটি ধৰিছোঁ ইয়াত যি ধৰণে এইবোৰ পিঁয়াজ আছে ইমানখিনি দিব নালাগে ইয়াৰ অকণমান পিঁয়াজ অকণমান মাত্ৰ পিঁয়াজ দিলে হ'ল তেলত বাকীখিনি মাংসৰ লগত একেলগে পেলাই দিব লাগিব কালজিৰা ধৰি যিটো মানে ক্ষীৰ বটল আছিল ক্ষীৰ বটলটো মই কালজিৰা ৰাখি দিছোঁ আৰু কালজিৰা মই ইয়াত দুটামান দি দিম বেছি নাই কেইটামান দিছোঁ কালজিৰা এটা সুন্দৰ চেণ্ট আহিব আৰু আপোনালোকে ভিডিঅ' চাই থাকিলে চেণ্টটো বুজি নাপাব গম নাপাব কিন্তু আপোনালোকে বনাই চাব তেতিয়া এটা সুন্দৰ চেণ্ট পাব আৰু আমাৰ পাকঘৰত মানে জাগাৰ বস্তু জাগাত ৰাখি ৰাখি থৈ দিছো মানে শুকান জলকীয়া জেগাতে আছে এতিয়া মই ইয়াত শুকান জলকীয়া তিনিটা দি দিছো চেণ্টৰ কাৰণে সুন্দৰ এটা চেণ্ট আহিব আৰু তেজপাত বেছি নালাগে আৰু দুটা তেজপাত দি দিম জলকীয়াটো যেতিয়া জ্বলিব মানে পুৰা যাব মানে কলা কৰি উঠিব ফ্ৰাই হ'ব তেতিয়া তাৰ পিছত আপুনি মই যিমানখিনি পিয়াজ আপোনাক দেখুৱাইছিলো যে পিয়াজ গোটেই সংখ্যক দিব নালাগে মানে 100% 20% পিয়াজ আপুনি ইয়াত দিব বাকিখিনি পিয়াজ বাকিখিনি পিয়াজ আপুনি মাংখন লগত একেলগে লগে ফ্ৰাই কৰোন দি দিব 20% পিয়াজ পিয়াজখিনি জ্বলি উঠাৰ লগে লগে এই যিখিনি বইল কৰি থৈ দিয়া মোৰ যিখিনি এই মাংসখিনি আছিলে ব্ৰইলাৰৰ মাংসখিনি আৰু আলু কিনে একেলগে মই ইয়াত ফ্ৰাই কৰিম কিন্তু ফ্ৰাই কৰা কেৱল ইয়াত মই নিমখ দি ফ্ৰাই কৰিম আহ দুই বাৰ এই ঢাকনিখন লগাই দিম আৰু তাৰ পাছতে বাকীখিনি মছলা কি কি দিব লাগে আপোনালোকক পৰ্যায়ক্ৰমে দেখাই আছো ইয়াত অকণমান মই নিমখ দিম অকণমান মানে যিমানখিনি পৰিমাণৰ নিমখ লাগে যিমানখিনি আঞ্জা বনাম আন আঞ্জা জোখত একেলগে মানে নিমখিনি মই দি ল'ম এতিয়া যি নিমখ দিলোঁ নিমখ আৰু মই দ্বিতীয়বাৰ নিদিম নিমখটো একেবাৰে দি ল'লোঁ বাকী যিখিনি পিঁয়াজ তলত আছিলে মই পিঁয়াজখিনি এতিয়া ইয়াত দি দিছোঁ এয়া ফ্ৰাই কৰিছোঁ বাকী এইট্টি পাৰ্চেণ্ট পিয়াঁজ মই এতিয়া দি আছো ইয়াতে অকণমান ঢাকনিখন দিম এই ঢাকনিখন মই দুবাৰ লগাম আৰু আলহীক সিজি উঠিব দুইবাৰ লগাম এবাৰ লগাই দিলোঁ আৰু এবাৰ খুলি দিম আৰু এবাৰ লগাই দিম এবাৰ ঢাকনিখন ওলোটাই দি এই ধৰণৰ অকণমান মাংসটো লৰাই দি আছোঁ এতিয়া আৰু এইবাৰ ঢাকনিখন দিম মই এতিয়া মই এয়া ছেকেণ্ড টাইম ঢাকনিখন আঁতৰাই দিছোঁ আৰু ঢাকনিখন নিদিম মই আৰু দিয়ে মাংসটো লৰাই দিছোঁ ছেকেণ্ড টাইম দ্বিতীয়বাৰ আৰু এতিয়া ঢাকনি নিদিম মানে মই ইয়াৰ পিছত ইয়াত জিৰা গুড়া তাৰ পাছত হালধি দিম আপোনালোকে যিমান পৰিমাণৰ আপোনালোকৰ প্ৰয়োজন হয় সিমান পৰিমাণে আপোনালোকে জিৰাটো দি দিব ইয়াতে মই জিৰা দি দিবি এনেকুৱাকৈ আৰু হালধি দিলোঁ মই জুইটো কিন্তু আপোনালোকে অকণমান কমাই দিব লাগিব কাৰণ পূৰ্বৰ তুলনাত মই জুইটো কমাই দিছোঁ আপোনালোকে চাই লওক জুইটো কমাই দিছোঁ আৰু কমত ভাজি আছোঁ এতিয়া নহ'লে একদম তলত লাগি যাব আৰু জ্বলা জ্বলা গন্ধাব মানে পুৰা পুৰা গন্ধাবলৈ যে কয় মাংসটো ভাঙি নাযাবৰ বাবে আৰু গ্ৰেভিটো গ্ৰেভিটো ভাল হোৱাৰ কাৰণে এইধৰণে বিলাহী এটা বা দুটা ইয়াতে এনেকৈ দি দিয়া হয় মানে ধৰক এক কিলো বা আধা কিলো মাংস এনেকৈ দুটা বিলাহী আপোনালোকে দি দিব দিলে মাংসটো ভাঙি নাযাব আৰু লগতে এইবোৰ যিটো গ্ৰেভিটো গ্ৰেভিটো ভাল ভাল হ'ব আৰু খাবৰ সময়ত খুব মানে এটা সাংঘাতিক ধৰণৰ এটা মানে ব্যতিক্ৰমী এটা সোৱাদ আপোনালোকে পাব টেষ্ট এটা পাব এতিয়া মই এনেকৈ দুটা বিলাহী ইয়াতে কাটি দিছোঁ আৰু আপোনালোকৰ যদি ঘৰত থাকে বিলাহী দিব আৰু যিটো সুবিধাজনক হয় আৰু নহ'লে আপোনালোকে নেমু দিয়াও অকণমান ইয়াতে আপি দিব পাৰে নেমু দিয়া অকণমান চেপি দিব পাৰে এইখিনিতে এটা কথা আপোনালোকক ক'ব লাগিব যে এতিয়ালৈকে যিমানবোৰ মাংস মাৰ্কেটত উলিয়াইছে ধৰক লোকেল মুৰ্গীয়ে হওক বা ছাগলীৰ মাংসই হওক বা গাহৰি মাংসই হওক বিভিন্ন ধৰণৰ মাংস মাৰ্কেটত উলিয়াইছে ধৰক কিন্তু তাৰে ভিতৰত কিন্তু ব্ৰইলাৰৰ মাংসটোৰ ব্ৰইলাৰ মাংসটোৱে এটা কাৰণত ভাল আৰু সেইটো হৈছে কি দাম মানে যদি এবাৰ দামটো বাঢ়িল এবাৰ কমিল এবাৰ বাঢ়িল এবাৰ কমিল কিন্তু বাকীবোৰ মাংসই যেনে ছাগলীৰ মাংস বা লোকেল মুৰ্গী বা গাহৰি হওক যদি এবাৰ মাৰ্কেটত দামটো বাঢ়ি গ'ল ই আৰু নকমে কি নকমে আৰু দাম কিন্তু ব্ৰইলাৰটো যদি কেতিয়াবা তিনিশ পাইছে আকৌ আঢ়ৈশ পাইছে কেতিয়াবা দুশ বিছ টকাত পাইছে কেতিয়াবা ডেৰশ টকাতো পাব পাৰে আপোনালোকে কিন্তু এইবোৰ এইবোৰ এটা কাৰণতে হয় ধৰক ব্ৰইলাৰৰ কেতিয়াবা বেমাৰ আহে দামটো কমি যায় তাৰপিছত নাটনি হয় দামটো বাঢ়ি যায় এভেইলেবল হ'ব দামটো কমি যায় গতিকে সেই হিচাপত একদম সহজলভ্য মাংসটোৱে হ'ল ব্ৰই ব্ৰইলাৰ আৰু এইটো খাওঁতে অকণমান আপোনালোকৰ পদ্ধতিবিলাক অকণমান সলনি কৰি যদি খায় তেতিয়াহ'লে এই মাংসটোৱে ক্ষতি নকৰে গতিকে ময়ো আজি সেই পদ্ধতিটো বনাই আছোঁ আপোনালোকক দেখুৱাইছোঁ কিন্তু বিনা মছলা বিনা মছলা মানে পেকেট মছলা নাই দোকানৰ মছলা নাই আদা ৰহনো থাকিব আৰু গৰম মছলাটো পেকেট নহয় গোটা ইলাচি লং বা ডালচেনি এনেকৈ দিম আৰু সিহঁতে এটা কথা কওঁ বহুতে আমি কি কৰোঁ মিক্সিত মিক্সিত সহজতে মাৰি দিওঁ মানে পিছা আজিকালিতো অভ্যাসটো প্ৰায় নোহোৱা হৈ গ'ল নিপিছে মানে পটত নিপিছে বা নুখুন্দে খুন্দনাত কিন্তু কি কৰে মেচিনত দি দিয়ে সহজতে হৈ যায় গ্ৰেডিং হৈ যায় কিন্তু তাক যিটো পিচি কিনে গৰম হৈ যায় হিট হৈ যায় আচল যিটো চেণ্ট থাকিব লাগে সেইটো নাইকিয়া হৈ যায় আৰু যাৰ কাৰণে আজি মই আপোনালোকক দেখুৱাম যে মেচিনত মানে মিক্সিত নিপিচি আপোনালোকে যদি বটিকিনে ডাইৰেক্ট যদি পটাত হওক বা খুন্দনাত যদি পিছি কিনে আপোনালোকে দিব পাৰে তেতিয়াহ'লে কিন্তু সাংঘাটিক ধৰণৰ আদা ৰহুনৰ বা জলকীয়াৰ নিজৰ টেষ্ট আহিব লাগে সেই সুন্দৰ টেষ্টটো আহে আৰু যাৰ কাৰণে পেকেট মছলা নহ'লেও হয় তেতিয়া মই অকণমান এতিয়া পানী দিম আদা ৰহুন আৰু এইখিনি মই ইয়াত নিদিওঁ ইয়াত মিক্সিত মিক্সিত নিদিওঁ মিক্সিত নিদিওঁ নিদি মই ইয়াত পিচিম এইটো খুন্দনাটোত খুন্দিম ইয়াত ইয়াত খুন্দিম ইয়াত খুন্দাৰ পিছত সাংঘাতিক ধৰণৰ তাত টেষ্ট আহিব পেকেট মছলাৰ কাম নাই সেইবিলাক আৰু দি থাকিলে কিয় মিছা মিছা কাম নাই বুলি নখুন্দে সকলোৰে টেষ্টবিলাক বেলেগ বেলেগ সুকীয়া সুকীয়া আমি কিন্তু এনেকৈ ভাল পাওঁ কাম নথকা নহয় কাম আছে কাম থকাবিলাকৰ কাৰণে আৰু মই দেখিছে খুন্দানাটো কি ডাঙৰ এইটোৰ তাকানডাল তাক পাতকুটটো মানে ইয়াত পখলিটো ডাঙৰটো ইয়াত গাড়াটো ডাঙৰ আছে মানে গাঁতাটো তো সেইকাৰণে এইটো দি খুন্দিব ভাল এনেকৈ খুন্দিলে একদম একেবাৰেতো হৈ যাব বেছি সময় নালাগে এইটো যি মাল সোমাই দিছোঁ ভিতৰত গতিকে বেছি সময় নালাগে এইটোতে পিচিলে তৎক্ষণা থৈ যাব আৰু এইখিনি আঞ্জাত দিয়াৰ পিছত আপোনালোকে দি চাব এনেকৈ পিচি দিব মিক্সি মিক্সিত নিদিব চত মিক্সিত নিদি যদি এনেকৈ দি দিয়ে আৰু বেছি মিহি হ'ব লাগে বুলিও কথা নাই যদি আপোনালোকে এনেকৈ দি দিয়ে আদাখিনি ভালকৈ পিছি যাব লাগে এনেকৈ দি দিব কিন্তু সাংঘাতিক ধৰণৰ আপোনালোকৰ এটা আপোনালোকে খাই কিনে এটা সোৱাদ পাব এতিয়া মটি দিলোঁ এয়া আদা ৰহুন এয়া হ'ল গোটা গৰম মছলা ইয়াত ডালচেনি লং আৰু ইলাচি আছে আৰু তাৰপিছত ইয়াত জালুক আছে সেইখিনি মই এতিয়া পিচি দিম ইয়াত মছলা দিয়া কাম শেষ এতিয়া একেবাৰে শেষত দিলোঁ লং ইলাচি ডালচেনি আৰু লগতে কেইটামান বাৰটামান দহ বাৰটামান জালুক পিচি দিছোঁ একেলগে তাৰপিছত আপোনালোকে বৰ বনাই চাব বনাই চাই একবাৰ খাই চাব খাই চাই যদি মই ভিডিঅ'টো চাইছোঁ সেইমতে আপোনালোকে বনাই কি নাখাই চাব আৰু চাইকি চাই এটা কমেণ্ট দিব যে তুমি এতিয়া কেনেকুৱা লাগিছে চাই ঠিকে আছে এনে খাই চাইছোঁ কিন্তু মোৰ মতেতো ঠিকেই আছে গতিকে আপোনালোকেও এই এনেকুৱা পদ্ধতিত বনাই কিনে চাব এবাৰ আৰু তাৰপাছত মোক কমেণ্টযোগে জনাব যে প্ৰায় ভাল হৈছে নে বেয়া হৈছে কিন্তু মই যিখিনি বনাইছোঁ নিজে বনাই নিজৰ প্ৰশংসা প্ৰশংসা মই নিজে কৰিছোঁ যে প্ৰকৃততে মই ভবা ধৰণে হৈছে আৰু এই ধৰণে আপোনালোকে বনাই কিনে এইবাৰ এবাৰ এবাৰ অন্তত ট্ৰাই কৰি চাব গতিকে বন্ধুসকল ফাইনেলি হৈ গ'ল বনোৱা হৈ গ'ল মোৰ গতিকে আপোনালোকেও এইবাৰ বনাই চাব ট্ৰাই কৰি চাব এইধৰণে কেঁচাৰ ৰহুন আদা জলকীয়াৰে পেকেট মছলা নহয় এইধৰণে বনাই চাব আৰু তাৰপিছত কেনেকুৱা হয় মোক জনাব হৈ গ'ল